নিলম্বনৰ তালিকা আৰু বৃদ্ধি পাইছে হয় এপিএসসি কেলেংকাৰীত নিলম্বনৰ তালিকা দীঘলীয়া হৈছে এবাৰ 21 গৰাকী ৰাজপত্ৰিত বিষয়াক নিলম্বন কৰা হৈছে আৰু এই 21 গৰাকীৰ ভিতৰত হেহতিয়া কয় আমি জনাম কাক কাক নিলম্বন কৰা হৈছে আৰু নিলম্বনক লৈ ডিজিপি জিপি সিংহেও মন্তব্য কৰিছে JPSC কেলেংকাৰী তদন্ত হৈ আছে আইনগতভাৱে বিভাগীয়ভাৱে হৈ আছে তদন্ত বিভাগীয়ভাৱে আমি যিমান পাৰো কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিম আইনগতভাৱেও এছআইটিয়ে কাম কৰি আছে APSC বিষয়ে আমি কিছুদিন আগতে এটা মিডিয়া কৈছিলোঁ যে আইনগতভাৱে যেটো ব্যৱস্থা লব লাগে সেই আইনগত ব্যৱস্থাটো আমি লম তার দুটা ক্যাটেগরি হব এটা আইনগতভাবে কি ব্যবস্থা লব লাগে যত প্রসিকিউটেবল এভিডেন্স ওলাব সেটা মানে আগরপ্রায় কথা কই আছো আর বিভাগীয়ভাবে যেটু ব্যবস্থা লব লাগে সেইটু লওয়া হব সো জাস্টিস বি কে শর্মা রিপোর্টর দুটা রিপোর্ট আছে সেইটু ভিত্তিক যেখিনি মানুষ আমার বিষয়াসকলের বিরুদ্ধে তার টিপ্পনী আছে সেইটোর উপর অসম সরকারৰ ফালৰ পৰা বিভাগীয় তদন্তৰ ব্যৱস্থা কৰা হৈছে আৰু ইফালে এপিএসসি কেলেংকাৰীক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সাংসদ নবকুমাৰ হৰণীয়ায়ো সরকারের ভূমিকা পুতৌজনক কারণ তেওঁলোকে ইতিমধ্যে বহু আগতে দিছিলে এই রিপোর্ট বিপ্লৱ শর্মা ডাঙৰীয়াৰ ফালৰ পৰা আৰু সেইটো কৰা নাছিলে এটা আগতে কৰিব লাগিছিলে কারণ আপনি চাওক আজি এইসকল যিসকল বিষয় অবৈধভাৱে তেওঁলোকে চাকৰি বাকৰি কৰি আছিল তেওঁলোকৰ জৰিয়তে চৰকাৰে এনেকুৱা ধৰণৰ বহু নীতি বা পলিচি ইমপ্লিমেণ্ট হৈছে গতিকে পৰীক্ষাৰ সময়ত যদি এইধৰণৰ খেলিমেলিখিনি হৈছে বাকী চাকৰি কালতো তেনেকুৱা হ'ব মই ভাবোঁ অকল তেওঁলোকক নিলম্বন কৰাই নহয় চাকৰি কালত যদি এনেকুৱা ধৰণৰ কিবা অনৈতিক কাম হৈছে সেইবিলাকৰ তদন্ত আওতা আনিলে ভাল হ'ব পুনৰ নিলম্বিত হোৱা বিষয়াসকল হৈছে সৌৰভ প্ৰাণ শৰ্মা এক্সাইজ ইন্সপেক্টৰ বিকাশ শৰ্মা এ আৰ চি এছ চক্ৰধৰ ডেকা এ আৰ চি এছ গীতাৰ্থ বৰুৱা সহকাৰী নিয়োগ বিষয়া বিচিত্ৰ গোপাল নাথ সহকাৰী নিয়োগ বিষয়া আৰু শেহতীয়াকৈ গ্ৰেপ্তাৰ হোৱা ৰাকেশ দাস তেওঁ হৈছে সহকাৰী নিয়োগ বিষয়া নিলম্বিত এ চি এছ আকাশী দুৱাৰাকো আজি পুনৰ এছ আই টিয়ে তলব কৰিছে আৰু আজিয়ে আকাশী দুৱাৰক গ্ৰেপ্তাৰ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু ইফালে সুকন্যা দাস আজি 1 তাৰিখ সুকন্যা দাস এছ আই টিত হাজিৰ হ'বলৈ তেওঁক নিৰ্দেশ দিয়া হৈছিল কিন্তু সুকন্যা দাস আজিৰ দিনটোত এছ আই টিত হাজিৰ নহ'ল আৰু এতিয়া সুকন্যা দাসে এছ আই টিত হাজিৰ হ'বৰ বাবে তেওঁ কিছু সময় বিচাৰিছে কেৱল সুকন্যা দাস বুলি নহয় আৰু কেইবাগৰাকীও আজি সময় বিচাৰিছে এছ আই টিত হাজিৰ হ'বৰ বাবে আৰু তাৰ ভিতৰত আছে ধীৰাজ কুমাৰ জৈন তেওঁ এছ আই টিত আজিৰ দিনটোত হাজিৰ নহ'ল তেওঁ কিছু সময় বিচাৰিছে নিলম্বনৰ যিখন তালিকা সেয়া দীঘলীয়া হৈ গৈ আছে আৰু লগতে গ্ৰেপ্তাৰ হোৱাৰো সম্ভাৱনা এতিয়া বহুতৰে আছে তাৰ ভিতৰত আমি আকাশী দুৱাৰাৰ কথা ইতিমধ্যে কৈছোঁ আৰু আজিৰ দিনটোত তেওঁ গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা অধিক আৰু এয়াই হৈছে এ পি এছ চি কেলেংকাৰী শেহতীয়া খবৰ